নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ শৰ্মা। সকলোকে মোৰ চেনেল ভাস্কৰ ভ্লগ এণ্ড টেকনলজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আপোনালোকৰ ভিতৰত যিসকল নতুন ইউটিউবাৰ তেওঁলোকৰ পৰা বহুতৰে পৰা মই মেছেজ পাইছোঁ, মানে কমেণ্ট যোগেদি, যে ৱাটছ টাইমটো ইউটিউবৰ কেনেকৈ কেলকুলেট হয়। ৱাটচ টাইমৰ ওপৰত মই আগতে এটা ভিডিঅ' বনাইছিলোঁ, যদিও হয়তো বহুতৰে মানে কি কনচেপ্টটো ক্লিয়াৰ নহ'ব পাৰে, সেয়েহে মই ভাবিলোঁ আৰু এটা ভিডিঅ' বনাই সকলোৰে যাতে কনচেপ্টটো ক্লিয়াৰ হৈ যায়, সেইকাৰণে এই ভিডিঅ'টো মই আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো ভালদৰে চাব, তেতিয়া সকলোবোৰ আপোনালোকে বুজি পাব। চেনেলটোত যদি কোনোবা নতুন তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন, আৰু সকলোৱে স্কিপ নকৰি ভিডিঅ'টো একেলগে চাব বুলি আশা ৰাখিলোঁ। গতিকে আহকচোন বন্ধুসকল, আমি এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। ইয়াৰে যিটো ৱাটছ টাইমৰ কনচেপ্ট আছে, কনচেপ্টটো একেবাৰে মানে চিম্পুল, বহুতেই ধৰক ভালদৰে বুজি নাপায়, সেইকাৰণে মানে অকণমান মানে জটিল বুলি ভাবে, আৰু সেইকাৰণে বহুতেই ধৰক কমেণ্ট কৰি সুধি থাকে যে মোৰ ৱাটছ টাইমটো কিয় নোহোৱা হৈ গ'ল, যোৱাকালি ইমান আছিল, আজি কিয় মানে মাইনাছ হৈ গ'ল, এনেকুৱা বিভিন্ন ধৰণৰ মানে কুৱেশ্যন কৰা দেখা যায়। গতিকে মই ভাবিছোঁ সেয়েহে এই ভিডিঅ'টো আপোনালোকৰ বাবে বনাইছোঁ, আৰু এই ভিডিঅ'টোৰ মাধ্যমেৰে যিটো কনচেপ্টৰ মই ৱাটছ টাইমৰ ওপৰত যিটো কনচেপ্ট দিছোঁ, মই ভাবোঁ সকলোৰে মানে ক্লিয়াৰ হৈ যাব। তথাপিতো যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগেদি জনাব, মই আপোনালোকৰ আকৌ ভালকৈ যদি পাৰোঁ মই মানে ৰিপ্লাই দিবলৈ মানে চেষ্টা কৰিম ভিডিঅ'ৰ মাধ্যমেৰে। গতিকে আহক এতিয়া আমি ভিডিঅ'টি আৰম্ভ কৰোঁ, আপোনালোকে ভালদৰে বুজিবলৈ চেষ্টা কৰিব। চাওক, যোৱা বছৰ যদি এটা চেনেল খোলোঁ, জানুৱাৰী ধৰক মই লৈছোঁ, জানুৱাৰী এক তাৰিখ লৈছোঁ, এক তাৰিখ 2021ৰ, ঠিক আছে, January 1, 2021ত মই এটা চেনেল খুলিছোঁ, আৰু এই বছৰ January 1, 2022ত কিমান হ'ব, এবছৰ হ'ব, নহয়নে বাৰু? এইখিনি ডিউৰেশ্যনৰ ভিতৰত যদি আপোনালোকৰ ধৰক 4000 আৱাৰ কমপ্লিট হৈ যায়, তেতিয়াহ'লে আপোনালোকৰ চেনেলটো মনিটাইজ হৈ যাব। আৰু যদি আপোনালোকৰ কমপ্লিট নহয়, তেতিয়াহ'লে আপোনালোকে কেনেকৈ কেলকুলেট কৰিব চাব। ধৰক যোৱা বছৰ আপোনালোকে চেনেল খুলিছে 1 তাৰিখে, আৰু এই বছৰৰ 1 তাৰিখ, জানুৱাৰী 1 তাৰিখ, ঠিক আছে, যদি আপোনালোকৰ নহয়, তেতিয়াহ'লে আপোনালোকে January 2 তাৰিখটো চাব। January 2 তাৰিখ 21ৰ 2 তাৰিখৰ পৰা 22ৰ এই বছৰৰ 2 তাৰিখলৈ, January 2 তাৰিখলৈ হৈছেনে নাই, তেতিয়া 1 তাৰিখটো আপোনালোকে কনচিডাৰ নকৰিব, 1 তাৰিখটো মাইনাছ হৈ যাব, 2 তাৰিখৰ পৰা 2 তাৰিখলৈ হ'ব, ঠিক আছে। যদি তথাপিতো নহয়, 3 তাৰিখৰ পৰা 3 তাৰিখলৈ আপোনালোকে চাব। তথাপিতো নহয়, 4 তাৰিখৰ পৰা যোৱা বছৰ মানে 21ৰ January 4 তাৰিখৰ পৰা 22ৰ January 4 তাৰিখলৈ আপোনালোকে চাব, এবছৰ আপোনালোকৰ হৈছেনে নাই। তেনেকৈ আপোনালোকৰ বাঢ়ি বাঢ়ি গৈ থাকিব। চাওক, 2022লৈ যিমানে বাঢ়ি গৈ থাকে, সিমানে আপোনালোকৰ সেইটো এড হৈ যাব, আৰু যোৱা বছৰৰ আগৰখিনি আপোনালোকৰ মাইনাছ হৈ হৈ গৈ থাকিব। ধৰক আপোনালোকৰ 5 তাৰিখলৈ যদি নহয়, তেতিয়াহ'লে 5ৰ পৰা 6লৈ চাব, 5 তাৰিখলৈ এইখিনি কেঞ্চেল হৈ যাব, 5 তাৰিখ 4, 3, 2, 1 এইখিনি কেঞ্চেল হৈ যাব আপোনালোকৰ। কেঞ্চেল মানে এইটো নহয় যে ইউটিউবৰ পৰা গোটেইখিনি মাইনাছ হৈ যাব, এনেকুৱা নহয়। আপোনালোকে যদি লাইভ টাইমত চাই, YT ষ্টুডিঅ'ত গৈ যদি আপোনালোকে লাইভ টাইমত চাই, তেতিয়াহ'লে আটাইবোৰ মানে গোটেইখিনি আপোনালোকে দেখা পাব, কিন্তু আমাক লাগে টাৰ্গেট হিচাপে, আমাক লাগে 365 ডেজৰ, গতিকে এবছৰটোহে আপোনালোকৰ কাউণ্ট হ'ব, মানে আজিৰ দিনৰ পৰা নেক্সট লাষ্ট 365 ডেজ, এইটো মনত ৰাখিব, ঠিক আছে। মই ইয়াতে স্ক্ৰীণত সকলোবোৰ আপোনালোকক মানে বুজাই দিছোঁ, তথাপিতো যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগেদি জনাব। তো এই কেলকুলেশ্যনটো মানে একেবাৰে সহজ, আমি বহুতেই ধৰক ভালদৰে বুজি নাপাওঁ কাৰণে বহুতেই ধৰক জটিল বুলি ভাবে, স্পেচিয়েলি যিসকল নতুন ইউটিউব ক্ৰিয়েটৰ, তেখেতসকলে বহুতেই মানে কনফিউজন হৈছে, এইটো মানে কেনেকুৱা ধৰণৰ কেলকুলেশ্যন হয়, মানে এবছৰ হৈ গ'ল মোৰ চেনেলটো, 2 বছৰ হৈ গ'ল 3 বছৰ হৈ গ'ল, তথাপিতো যে ৱাটছ টাইমবিলাক মাইনাছ হৈ হৈ গৈ আছে, এনেকুৱা বিভিন্ন ধৰণৰ কুৱেশ্যন কৰা দেখা যায়। আচলতে সেইটো নহয়, ইউটিউবৰ যিটো কনচেপ্ট হয় এইটোৱে হয়, ঠিক আছে। যোৱা বছৰৰ আগৰখিনি মাইনাছ হৈ হৈ গৈ থাকিব, এইবছৰৰ যিখিনি হয় সেইখিনি এড হৈ হৈ গৈ থাকিব, এইটো কথা আপোনালোকে পাহৰি নাযাব। গতিকে আপোনালোকে মানে লাষ্ট 365 ডেজৰ মানে কেলকুলেশ্যনটো আপোনালোকে চাব, যিটো YT ষ্টুডিঅ'ত যিটো দেখুৱাই 365 ডেজ, সেইটো মানে কাৰেক্টে দেখুৱাই, কোনো ভুল নুবুজিব যে মাইনাছ হৈ গ'ল গৈছে, এনেকুৱা ধৰণৰ কোনো ধৰণৰ কুৱেশ্যন মানে আপোনালোকৰ মনলৈ নানিব, বা এইবোৰ মাইনাছ হৈ নাযায়, ঠিক আছে। মই বহুতো ৰিচাৰ্চ কৰি চাইছোঁ, ইয়াৰ ওপৰত কোনো ধৰণৰ ৱাটছ টাইম মাইনাছ নহয়। আপোনালোকে যদি ভিডিঅ' কেতিয়াবা ডিলিট কৰি দিয়ে, তেতিয়া মাইনাছ হ'ব পাৰে, তাৰ বাহিৰে আপোনালোকৰ মাইনাছ নহয়। আপোনালোকে যদি লাইভ টাইমত চেক কৰে, তেতিয়া গম পাব গোটেইখিনি আপোনালোকৰ ৱাটছ টাইম আপোনালোকে দেখিব। মই ভাবিলোঁ আপোনালোকৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে গোটেইখিনি আটাইখিনি কনচেপ্ট ক্লিয়াৰ হৈ গ'ল,
তথাপিতো যদি কিবা ডাউট থাকে মোক কমেন্ট যোগেদি জনাব মই রিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু যদি সকলোৱে ভিডিঅটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কমেন্ট ছাবস্ক্রাইব কৰি দিব বুলি মই আশা ৰাখিলোঁ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'